নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেললৈ আজি এটি ভিডিঅ' যুগুত কৰিছোঁ সকলোৰে বাবে যিবিলাকে চাৰি হাজাৰ পাঁচশৰ অধীনত যোৱাকালি মেৰিট লিষ্টত নাম আহিলে অৰ্থাৎ ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্ট হয় তেওঁলোকক মই প্ৰথমতে কংগ্ৰেচুলেশ্যনছ জনাইছোঁ শুভেচ্ছা জনাইছোঁ কিয়নো তেওঁলোকৰ চাকৰিৰ যিটো কাৰ্যকাল সেয়া আৰম্ভ হ'বলৈ গৈ আছে তেওঁলোকে এতিয়া এপইণ্টমেণ্ট পাব কেইদিনমান পাছত আমি এইটো কথাটো ক'ব পাৰোঁ এতিয়া প্ৰথমতে কওঁ আপোনালোকক মই যি যি কথাবোৰ কৈ আহিছোঁ আপোনালোকৰ মাজত সেই কথাবোৰ কিন্তু হৈ আহি আছে গতিকে আপোনালোকে যদিহে মোৰ লগত থাকে তেতিয়াহ'লে যদি ফ'ল' কৰে ছাবস্ক্ৰাইবশ্যন যদি লয় লয় বা ছাবস্ক্ৰাইব যদি কৰি লয় তেতিয়াহ'লে এনেকৈ প্ৰয়োজনীয় ভিডিঅ'বোৰ আপোনালোকে বা খবৰবোৰ আপোনালোকে সময়মতে পাব এতিয়া কথাটো হ'ল মই আজি যিটো ভিডিঅ' বনাইছোঁ এই ভিডিঅ'ৰ যোগেদি কিছু কথা ক'ম বুলি ভাবিছোঁ যেনেকৈ বহুতে আজিৰ দিনত নাম নিজৰ নাম নামবোৰ চেক কৰিলে কিছুমানে নামবোৰ পালে কিছুমানে পোৱা নাই নহয় জানো এতিয়া নাম নহাবোৰৰ নামটো আকৌ দ্বিতীয় যিবোৰ লিষ্ট ওলাব বা ফাইনেল ওলাব তাত আহিব নাই এইবোৰ কথাটো এতিয়া অলপমান ব্যাখ্যা কৰি দাঙি ধৰিম বুলি ভাবিছোঁ এতিয়া চাওক প্ৰথমতে এটা প্ৰশ্ন সকলোৱে জানিব খোজে আৰু সেয়া হ'ল নাম কিয় অহা নাই কথাটো সেইটো নহয় জানো প্ৰথমতে আমি জানিব খুজিব লাগিব যে নাম কিয় অহা নাই আৰু পৃথিৱীত যিবিলাকৰ নাম আহিলে হা তেওঁলোকৰ কিছুমানৰ নামটো অহা নাই আৰু কিছুমানৰ নাম ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যনতো অহা নাছিলে কিন্তু তেওঁলোকৰ নামটো আহিলে মেৰিট ষ্টত কথাটো সেইবোৰ কিয় হৈছে কথাটো চাওক এই ক্ষেত্ৰত নাম নহাৰ কাৰণটো আমি এটা কথাই জানিব পাৰোঁ যে তেওঁলোকৰ নামটো বা নম্বৰটো কাট অফত অহা নাই মানে যিমান কাট অফ গৈছে সেইটোলৈকে তেওঁলোকৰ নম্বৰটো মানে গৈ পোৱা নাই সেইবাবে তেওঁলোকৰ নামটো অহা নাই এতিয়া ইয়াত কিছুমানে জানিব বিচাৰিব পাৰে যে ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যনৰ যিটো লিষ্ট তাত তেওঁলোকৰ নামটো আহিছিলে কিন্তু এতিয়া মেৰিট লিষ্টত অহা নাই তথাপিও সেইটোৱে যে আপোনালোকক যিবিলাকক মাতিছিলে ঠিক আছে তেওঁলোকৰ কিছুমানৰ নম্বৰটো মই সকলোৰে কোৱা নাই এজন দুজনৰ দেই মানে হাণ্ড্ৰেডত ধৰি লওক বোলে থ্ৰী ফ'ৰ পাৰ্চেণ্ট মানৰটো যেনিবা অহা নাই বা ফাইভ পাৰ্চেণ্টলৈকে আমি ক'ব পাৰোঁ যে তেওঁলোকৰ নামটো এতিয়া মেৰিট লিষ্টত অহা নাই কিয় কাৰণ তেওঁলোকৰ যিটো নম্বৰ সেই নম্বৰটো কাট অফত মানে গৈ নাপালে সেইবাবে তেওঁলোকৰ নামটো অহা নাই এটা আকো এটা কথাটো সুধিব কিছু মানে মানে বিচার যে ফিজিক্যাল ডকুমেন্ট অহা নাই কিন্তু এইবার ই মেরিট নামটো আহিলে এটা কিয় হল মানে ডকুমেন্ট কিয় নহল আর নোহা সত্ত্বেওল যে মেট লিস্ট এই মেরিট লিস্টর নাম এটা আলে তার এটা চাকরি পাবলে কৈ আছে এটা কিয় হয়েছে কথাটো এইটোয় যদিও তোলকর নামটো ভেফিকেশনত অহা নাই তেওঁলোকৰ নম্বৰটো কাট অফত আছে আৰু ভেৰিফিকেচনৰ কাৰণে তেওঁলোকক এই কাৰণেই মতা নাই কাৰণ তেওঁলোকৰ ডকিউমেণ্টত মানে তেওঁলোকে মানে বিভাগকে এডুকেশ্যন ডিপাৰ্টমেণ্টে একো মানে চাবলগীয়া আছে বুলি তেওঁলোকে ভবা নাই কথাটো সেইটো আপোনালোকে গম পায় ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যনে হওক বা যিকোনো মানে ডকুমেণ্ট ভেৰিফিকেশ্যনে হওক কিয় মাতে তাত কথাটো সেইটোৱে তাত অলপ অলপ কিবা এটা যদিহে ডাউট থাকে যদি মিষ্টেক থাকে তেতিয়াহ'লে মাতে সেইবাবে কিছুমানক মাতে আৰু আন কিছুমানক নামাতে কথাটো সেইটো সেইবাবে যেতিয়া ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন লিষ্ট ওলায় তেতিয়া বহুতে ভাবে মোৰ নামটো পি টি ভি অহা নাই এটি এম এল কি হ'ব আহিব নে নাই বহুতে মানে চিন্তিত হৈ থাকে এই কথাটো মই আগতে কৈছোঁ কথাটো সেইটো যে যিবিলাকৰ নম্বৰ যিবিলাকৰ নাম পি টি লিষ্টত আহিলে তেওঁলোকে পোৱাৰ চান্সটো নাইণ্টি পাৰ্চেণ্ট থাকেই মানে তেওঁলোকৰ মানে তেওঁলোকে পোৱাৰ চাঞ্চটো আৰু তেওঁলোকে তেনেকৈ মানে পাবই এতিয়া মানে মেক্সিমামেই পাবই নোপোৱা কথাই নাই কিন্তু তাৰে মাজত কিছুমানৰ এনেকুৱা মানে সোমাই যায় যিবিলাকৰ নম্বৰটো হাই কিন্তু তেওঁলোকক নামাতে কাৰণ তেওঁলোকৰ দক্ষিণত একো বিসংগতিটো মানে পোৱা নাযায় বা একো মানে সন্দেহটো নাই সেইবাবে তেওঁলোকক নামাতে কথাটো সেইটো কাৰণ মই জনা এজন দেই তেওঁৰ ডক্যুমেণ্ট ভেৰিফিকেশ্যনত অহা নাছিলে কিন্তু এতিয়া মেৰিট লিষ্টত আহিলে ঠিক তেনেকৈ মোৰে লগৰ হয় তেওঁৰ নামটো ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যনত হা আহিছিলে কিন্তু এতিয়া মেৰিট লিষ্টত অহা নাই তথাপিও এতিয়া এই এই কথাটো ক'ব নোৱাৰি যে তেওঁলোক তেওঁলোকৰ মানে তেওঁৰ নামটো আকৌ ওলাব নাই কাৰণ চাওক কথাটো সেইটো বহুতেই এটা কথাটো জানিব বিচাৰিছে নাম ধৰবোৰ এতিয়া যিবিলাকৰ নামটো এতিয়া ফাৰ্ষ্ট প্ৰভিজনেল মেৰে লিষ্টত আহিছে বা অহা নাই তেওঁলোকৰ নামটো আকৌ আহিব নে নাই এইটো কথাটো বহুতে জানিব বিচাৰিছে এইটো চাওক যিটো প্ৰথম ন প্ৰথমৰ যিটো লিষ্ট এই লিষ্টটো অলপমান চাফল হোৱাৰ চাঞ্চটো থাকে দ্বিতীয়ত অলপ হ'লে মানে পাৰ্থক্যটো আহি যায় কাৰণ চাওক এতিয়া যিবিলাকৰ নাম প্ৰথম লিষ্টত আহিলে তেওঁলোকৰ বহুতৰে অলৰেডি চাকৰি পোৱা আছে দেই বা সেইটোতো মই এতিয়া ক'বলৈ নাযাওঁ চাকৰি পোৱাটো নোপোৱাও আছে ধৰি লৈছোঁ একেবাৰে পোৱাই নাই কিন্তু তেওঁলোকে এইবাৰ ফ্ৰেছ এপ্লাই কৰিছে ধৰি লৈছোঁ তেওঁলোকৰ দুয়োটা দেই দুয়োটা আহিলে মানে এল পি টো আহিলে আৰু ইউ পি টো আহিলে এতিয়া কি কৰা যাব কাৰণ তেওঁলোকেতো এতিয়া কোনোবা এটা ন এটাহে ল'ব লাগিব নহয় জানো সেইবাবে তেওঁলোকক এতিয়া চিলেক্ট কৰিবলৈ দিব কোন এটাটো লয় এল পি টো লয় নে ইউ পি টো লয় এতিয়া ধৰি লৈছোঁ বোলে তেওঁ ইউ পিতে ল'ম কাৰণ তাত দৰমহাৰ তেওঁ অলপমান বেছি পাব সেইবাবে ইউ পিত ল'লে এতিয়া এল পি টোতো আকৌ খালী হৈ যাব নহয় গতিকে এই খালী হোৱাৰ ফলত এতিয়া কিছুমানৰ নাম যিবিলাকে এই প্ৰথম লিষ্টত অহা নাই তেওঁলোকৰ নামটো দ্বিতীয় লিষ্টত অহাৰ চাঞ্চটো আছে এতিয়া দ্বিতীয় লিষ্টটো কেতিয়া ওলাব নহয় জানো আকৌ তাৰপাছত আপোনালোকে এটা কথা জানিব বিচাৰিব তৃতীয় লিষ্টটো ওলোৱাৰ পাছত আকৌ ফাইনেল কেতিয়া ওলাব তাৰপাছত আকৌ এপইণ্টমেণ্ট কেতিয়া দিব এই কথাটো বহুতে চিন্তা কৰি আছে কাৰণ এতিয়া আমাৰ অসমত ইলেকশ্যনৰ যিটো খবৰ এই খবৰটো এতিয়া বিয়পি আছে তাৰমানে বহুতো সোনকালে এতিয়া চমু চাপো চাপি আহি আছে এই যিটো আমাৰ ইলেকশ্যন ইলেকশ্যনটো গতিকে ইলেকশ্যনৰ আগে আগে দিব লাগিব কাৰণ এতিয়া ক'ৰবাত কণ্ডাক্ট লাগি যাব তেতিয়াৰ পৰা কামটো একো কৰিব নোৱাৰিব সেইবাবে বহুতেই চিন্তিত হৈ আছে এতিয়া এই ক্ষেত্রত মই এটা কথাটো মানে জনাব বিচাৰিছো যেনে কম আগতে কৈছিল আপোনালোকৰ যেটু মেৰিট লিস্ট মেৰিট লিস্ট 20 তারিখৰ আখে পাখে আহিব বুলি মই কৈছিল আগতে ঠিক তেনে এতিয়া এইটো চাওক আজি 19 তারিখ 19 তারিখে আহি গল কথাটো এটো কটিকে এটো চাওক আপোনালোকৰ যেটু সেকেন্ড লিস্ট দেই সেকেন্ড লিস্টটো ধৰি লৈছো আজি কি আজি ওকে ঠিক আছে চৌব্বিছ তাৰিখ বা পঁচিছ তাৰিখ মানত আপোনালোকৰ দ্বিতীয় লিষ্টটো অহাৰ চাঞ্চটো আছে মানে দ্বিতীয় মেৰিট লিষ্টটো চব চৌ পঁচিছ আৰু ছাব্বিছ এই দুটাৰ মাজত বা আশে পাশে অহাৰ চাঞ্চটো আছে তাৰপিছত আকৌ ফাইনেলটোতো ওলাব লাগিব নহয় জানো ফাইনেল ওলালে নহ'ব নহয় সেইবাবে যিটো ফাইনেল মেৰিট লিষ্ট নহয় মেৰিট লিষ্টটো আপোনালোকৰ এই ফেব্ৰুৱাৰী মাহৰ শেষৰ ফালে বা দুই এক দুই তাৰিখে মাৰ্চত এক দুই তাৰিখে দিব পাৰে আৰু যিটো আপোনালোকৰ যিটো এপইণ্টমেণ্ট এপইণ্টমেণ্টটো মাৰ্চৰ ছেকেণ্ড উইকত দিয়াৰ চাঞ্চটো বহুত আছে গতিকে কথাটো এইটোৱে আছিলে মই আপোনালোকক যিটো মানে খবৰটো দিম বুলি ভাবিছিলোঁ বা জনাম বুলি ভাবিছিলোঁ যিবিলাকে আজি লিষ্টত আহিলে তেওঁলোকৰ চাকৰিটোতো খাটাঙেই সেইটো হ'বই হ'ব নোহোৱাত কোনো চান্সেই নাই কাৰণ তেওঁলোকৰ নামটো নম্বৰটো কাট অফৰ মানে কাট অফত সোমালে সেইবাবে তেওঁলোকৰ নামটো আহিছে তথাপি সিটো গতিকে আপোনালোকে যিবিলাকে পোৱা নাই মানে যিবিলাকে এইবাৰ নাপাব তেওঁলোকক এটা কথাই মানে ক'ব বিচাৰিম যে যিহেতু আপোনালোকৰ এতিয়া হোৱা নাই নেক্সট টাইম এপ্লাই কৰি চাব কাৰণ নেক্সট টাইম আকৌ ওলাবই বা এতিয়া যিটো চি টেট বা টেট যিকোনো যেতিয়াই নেকি আপোনালোকে টেট লিখিব তেতিয়াই ভালদৰে মানে যিমান পাৰে সিমান নম্বৰটো গোটাবলৈ চেষ্টা কৰিব কাৰণ এতিয়া আমাৰ অসমত টেটৰ যিটো নম্বৰ নম্বৰৰ ভিত্তিত সেই চাকৰিটোৰ পৰা আপোনালোকে গম পায় গতিকে এইটো কৰিব বা অকল শিক্ষকতাৰ লগত জড়িত হ'লেই হ'ব বা চাকৰি পাব এইটো কথা নহয় কাৰণ আমাৰ অসমত এতিয়া বিজ্ঞাপন বাৰে বাৰ ওলাই থাকে যে কয় ডিফেন্সত মানে পুলিচতে হওক বা এ ডি আৰ এটেই হওক বা যিকোনো আন চাকৰি এ পি এছ চি কিবা কিবি দিব পাৰিব কথাটো সেইটোৱেই গতিকে আপোনালোকক মই এই এটা কথাই ক'ম আপোনালোকে অকল ইয়াত মানে লাগি নাথাকিব বেলেগ আন কিবা এটা কৰিবলৈ চেষ্টা কৰিব গতিকে এই কথাকৈ মই আপোনালোকৰ মাজত দাঙি ধৰিম বুলি এই সৰু ভিডিঅ'টো বনালোঁ ধন্যবাদ